গোটেই দেউতার কামখিনি গোটেই মই কৰিম বুলি ভাবিছো। তোমাৰ কি সপোন আছে, কি হবা? মোৰ নাৰ্ছ হ'ব মন যায়। নাৰ্ছ হবলৈ মন যায়, মানে সকলো যেতিয়া পেচেণ্ট আহিব সিহঁতক ড্ৰাম বজাই বজাই ঠিক কৰি থাকে, ইনজেকশ্যন কি কৰিবা? সপোন আছে, বহু সপোনে আছে, তথাপিও মানে আমাৰ ছোৱালী চাৰিজনী হয়, আমাৰ ল'ৰা নাই, তেনেকুৱা গোটেই দেউতাৰ কামখিনি গোটেই মই কৰিম বুলি ভাবিছোঁ। খুব ভাল কথা, খুব ভাল কথা। এগৰাকী ছোৱালী যেতিয়া দেউতাকৰ সমস্ত কামখিনি নিজে ল'ম বুলি কয়, ইয়াতকৈ আৰু ডাঙৰ কথা হয়তো একোৱে হ'ব নোৱাৰে। আৰু ড্ৰিম কি কি আছে আৰু সপোন? চব সপোন বাৰু ক'ব নোৱাৰি ন, সমস্যা এটা হৈছে, দেউতাকো আছে সেইফালে অকণমান মাইক্ৰফোনটো। তোমাৰ কি সপোন আছে, কি হবা? মোৰ নাৰ্ছ হ'ব মন যায়। নাৰ্ছ হ'বলৈ মন যায়, মানে সকলো যেতিয়া পেচেণ্ট আহিব সিহঁতক ড্ৰাম বজাই বজাই ঠিক কৰি থাকে, ইনজেকশ্যন কি কৰিবা? মানে মানে ভৱিষ্যতলৈ এইটো সপোন এটা আছে যে ভাল বাদ্যযন্ত্ৰ বজাই আৰু বহুত মানে ভাল ভালকে আৰু বজাব পাৰোঁ সেইটো। আৰু মোৰ সৰুৰ পৰা মানে মোৰ সৰুৰ পৰা হবি নাৰ্ছ।